লোকসভা নির্বাচনক লৈ ব্যাপক তৎপরতা শাসক বিরোধী আসন ভাগ বটোয়ারাক লৈ অসম জাতীয় পরিষদৰ ৰুদ্ধৰাৰ কাৰ্যনিৰ্বাহক বিজেপিয়ে টকা দি আজমলক ব্যৱহাৰ কৰে বুলি তীব্ৰ কটাক্ষ বিৰোধী জোটৰ নেতা ৰিপুণ বৰাৰ লোকসভা নির্বাচনক লৈ ব্যাপক তৎপরতা শাসক বিরোধীৰ আসন ভাগ বটোয়ারা কেন্দ্র কৰি এজেপিৰ কাৰ্যনিৰ্বাহক বিজেপিয়ে টকা দি ভাগ বটোয়ারা কৰাৰ প্ৰহংগৰ টুলপাৰ ইজৰাইল ধ্বংস কৰাৰ সকীয় নীতি পুনৰ আক্ৰমণাত্মক হামাছ ইজৰাইলৰ সেনাবাহিনীক আক্ৰমণ কৰি ধ্বংস কৰিলে যুদ্ধ যান নিহত ইজৰাইলৰ 11 সেনা গাজা ষ্ট্ৰীপত ইজৰাইলৰ ধাৰাবাহিক আক্ৰমণ বহিৰাজ্যত পুনৰ অসমৰ দুই যুৱকক হত্যা কেৰালাত ৰহস্যজনকভাৱে মৃত্যু খাবটিলে চামগুৰিৰ ভগামূৰৰ যুৱকে কোচবিহাৰত উদ্ধাৰ গুৱাহাটীৰ বুন্দাৰ যুৱকৰ মৃতদেহ কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰ কনভয় দুৰ্ঘটনাগ্ৰস্ত জাগীৰোডত দুৰ্ঘটনাত পতিত কনভয়ৰ 4খনকৈ বাহন গুৱাহাটীৰ পৰা কাজিৰঙালৈ যোৱাৰ পথত দুৰ্ঘটনাত আহত চালকসহ 3জন দেহ ৰক্ষী ডিব্ৰুগড়ৰ চেচা লোমহৰ্ষক হত্যাকাণ্ড ইটাৰে মৰিয়ে মৰিয়ে পিতৃক হত্যা পুত্ৰৰ পাৰিবাৰিক কন্দলৰ বাবে হত্যাকাণ্ডৰ সন্দেহ ঘাতক পুত্ৰ কাৰ্তিক মোৰা গ্ৰেপ্তাৰ লাহোৱাল আৰক্ষীৰ ইটোপিছত সিটোকৈ অঘটনাৰ মাজতে নামনি সোৱণশিৰি নদী বান্ধৰ প্ৰকল্পস্থলী পৰিদৰ্শন এন এইচ পি চিৰ শীৰ্ষ বিষয়াৰ মুখ্য পৰিচালন সঞ্চালকৰ নেতৃত্বত অহা 11জনীয়া এটা দলে পৰিদৰ্শন কৰিলে গেৰুকামুখৰ প্ৰকল্পস্থলী নদী বান্ধত সংঘটিত ভূমিস্খলনৰ ঘটনাক লৈ আলোচনাত মিলিত দলটো ধুবুৰীৰ দামাহাটত শিক্ষকক দুৰ্বৃত্তৰ আক্ৰমণ বিদ্যালয়লৈ গৈ থকা অৱস্থাতে শিক্ষকজনক ওপৰ চুপুৰি আক্ৰমণ দুৰ্বৃত্তই ক্ষতি সাধন কৰিলে শিক্ষকজনৰ মটৰচাইকেলৰ তিনিচুকীয়াত বন্ধ কৰা যুৱতীক অকথ্য নিৰ্যাতন ঘটনাত আৰক্ষীৰ জালত নিৰ্যাতনকাৰী দম্পতী আৰক্ষীয়ে ঘটনাস্থলীৰ পৰা উদ্ধাৰ কৰিছে নিৰ্যাতনৰ বলি হোৱা যুৱতীগৰাকীক লখিমপুৰ জিলা কাৰাগাৰত ভয়ংকৰ ঘটনা হত্যাৰ গোচৰত কাৰাবন্দী ঘাতকে শিলেৰে আক্ৰমণ কৰি প্ৰাণ কাঢ়িলে এজন কয়দীৰ চিকিৎসাৰ অন্তত পুনৰ কাৰাগাৰলৈ উভতাই অনা হ'ল শিলাবৰ্ষণৰ ঘটনাত আহত আন 3জন কয়দীৰ